বাক্সাত শহীদক অপমান। দুবছরে এচপৰ মাটি নপৰিল শহীদৰ নামত উৎসৰ্গিত পথত। আজিও টিহু নদীৰ ওপৰত নিৰ্মাণ নহল এখন দলং, যাৰ বাবে যাতায়াতৰ নামত 65টা পৰিয়ালে বছৰ বছৰ ধৰি ভোগ কৰি আহিছে জমৰ যাতনা। চিআৰপিএফৰ কামানেণ্টে উদ্বোধনী কৰি গ'ল শ্বহীদৰ নামত। শ্বহীদ দীপকদেৱক আমাৰ চিআৰপিএফত কাম কৰিছিলে, তেওঁৰ নামত দলংখন দিওঁ, ৰাস্তাটো দিওঁ বুলি কৈ 2021 চনতে ফলক লুকালে, কিন্তু আজিলৈকে কোনো কাম নহ'ল। বাক্সা জিলাৰ মুছলপুৰ মহকুমাৰ ভালুকডঙা নলবাৰী চিআৰপিএফ জোৱান দীপক ডেকা 2011 চনত মাওবাদীৰ ভয়ংকৰ আক্ৰমণত ঝাৰখণ্ডত শ্বহীদ হৈছিল। মাওবাদীৰ আক্ৰমণত নিহত হোৱা দীপক ডেকাক শ্বহীদ ঘোষণা কৰি সামৰিক মৰ্যাদাৰে বাক্সাৰ নলবাৰীৰ শেষকৃত্য সম্পন্ন কৰিছিল চিআৰপিএফৰ 10 নম্বৰ বেটেলিয়নে। তাৰ পিছত 2021 চনত গলবিলৰ পৰা নলবাৰী শ্বহীদৰ পৰিয়াললৈ যোৱা পথটো দীপক ডেকাৰ নামত উৎসৰ্গা কৰি চিআৰপিএফৰ 10 নম্বৰ বেটেলিয়নৰ কামাণ্ডেণ্টে নিৰ্মাণৰ বাবে আধাৰশিলাও স্থাপন কৰিছিল। পিছে আজিও আধাৰশিলাতে থাকিল পথটো। ফলকৰ ওপৰত চাইকেল দোকান আছে, য'ত টিপ টায়াৰ তাত আলাই থৈ দিয়ে, মানুহে তাত বহি চাদা মাৰি থাকে, কিন্তু আজিলৈকে কোনো কামেই নহ'ল 2021 চনৰ পৰা, য'ত শ্বহীদ হৈছে 2011 চনতে। আৰু এইখন দলং কেতিয়াৰ হয়, ৰাস্তাটো কেতিয়া, যেতিয়া মোৰ মাৰ বয়স হ'ল 83 বছৰ, তাৰে আগৰ এইখন য'ত মোৰ মা ইয়াত জন্ম লৈছিল, তেতিয়াৰে ৰাস্তা, তেতিয়াৰে ব্ৰিজ, আজিলৈকে কোনোৱে কাম নকৰিলে, কোনো চৰকাৰেও বা যিয়ে হওক যিয়ে নহওক কোনো একো কাম নকৰে। আৰু চিআৰপিএফে পথটো নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰিও আজিলৈকৈ নকৰাত ক্ষুণ্ণ হৈ পৰিছে শ্বহীদ ভাতৃ। শ্বহীদক চৰম অপমান কৰা বুলি অভিযোগ তুলি শীঘ্ৰে ব্যৱস্থা গ্ৰহণৰ দাবী তুলিছে। বাক্সাৰ পৰা মনোহৰ দাসবংশীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।